অচিৰেই সাগ্ৰামৰ দখললৈ বিটিচি। বিপিএফৰ দাবীক নস্যাত কৰিলে বিজেপি ইউপিপিএলে। বিটিআৰত ইউপিপিএল বিজেপিৰ নেতৃত্বত চৰকাৰ চলি আছে আৰু চলি থাকিব, ইয়াত কোনো প্ৰশ্ন নাই, ক'লে ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই। বিটিআৰত যিখন চৰকাৰ চলি আছে, ভাৰতীয় জনতা পাৰ্টি আৰু ইউপিপিএলৰ মিত্ৰতাত চলি আছে আৰু এইখন চৰকাৰ চলি থাকিব, তাত কোনো কুৱেশ্যন মাৰ্ক নাই। বিপিএফৰে বিজেপিৰ অসন্তুষ্ট পৰিষদ, বিজেপিৰ দুজন পৰিষদে বিপিএফৰ সৈতে যোগাযোগ কৰা সন্দৰ্ভত ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই কয় তেওঁলোকক মাতি অনা হ'ব। পোৱা নোপোৱাৰ বেদনা সকলোৰে থাকে, পোৱা নোপোৱাৰ বেদনা সকলোৰে থাকে, কিন্তু আমাৰ এটা লং টাৰ্মৰ আমি ৰাজনীতি কৰিবলৈ ওলাইছোঁ। দুজন এম চি এলএৰ কথা কৈছে, তেওঁলোকক মাতি অনা হ'ব, তেওঁলোকে ভাৰতীয় জনতা পাৰ্টিৰ লগতে আছে, কাৰণ এতিয়ালৈকে মোক কোনো ধৰণৰ কথা কোৱা নাই যে আমি দলৰ লগত নাই। ইউপিপিএল বিজেপিৰ সংঘাত একাংশ সংবাদ মাধ্যমৰহে সৃষ্টি, ক'লে বিটিচি প্ৰধান প্ৰমোদ বড়োৱে। ইউপিপিএলৰ এম চি এলএবিলাক বা বিজেপিৰ এম চি এলএবিলাক ইয়াত যিমান জড়িত আছে, ইয়াতকৈ মানে সংবাদ মাধ্যমে বেছি জড়িত থকা যেন লাগিছে। কিছু কিছু সংবাদ মাধ্যমে বহুতখিনি অবাস্তৱ নিউজটোকো তেনেকুৱা কালাৰ দি মানে নিউজ বনাই আছে। আগৰ পৰাই কৈ আছোঁ যে আমি সমাজৰ কাম কৰিব আহিছোঁ। যোৱা 17 বছৰ যিটো বিপিএফৰ দিন আছিল, সেই দিনত যদি কোনোবা উপদি যাব বিচাৰিছে, এইটোতো আমি ক'ব নোৱাৰোঁ। উল্লেখযোগ্য যে ইউপিপিএলৰ একাধিক অসন্তুষ্ট পৰিষদে সাগ্ৰামা মহিলাৰীৰ নেতৃত্বাধীন বিপিএফৰে যোগাযোগ কৰাক লৈ শেহতীয়াকৈ বিটিআৰৰ ৰাজনীতিত প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। ব্যুৰো ৰিপৰ্ট, DY 365।